হয় হয় নিশ্চিতভাৱে এই মুহূৰ্তত মই আহি উপস্থিত হৈছোঁ নগাঁও জিলাৰ যে আগশাৰীৰ ইছলামিক শিক্ষা অনুষ্ঠান মদিনাতুল উলুম লাইলুদ্দিন আৰবিয়া ইছলামীয়া মাদ্ৰাছাত মই উপস্থিত আছোঁ আৰু এই মাদ্ৰাছাৰ যি বাৰ্ষিক আজিমুছান যি আঞ্জুমনৰ সভা সেই আঞ্জুমনৰ সভাত মই আহি উপস্থিত হৈছোঁ আৰু মই সেই মাদ্ৰাছাৰ যি সামগ্ৰিক পৰিৱেশটো আছে কণ কণ ছাত্ৰসকলক সেই সামগ্ৰিক পৰিৱেশটো মই দেখুৱাইছোঁ এনেদৰে তেওঁলোকে ইয়াত যি কোৰআন শিক্ষাৰ উপৰিও ইয়াত অসমীয়া ইংৰাজী আদি কৰি যি আধুনিক শিক্ষাৰে ইয়াত শিক্ষিত কৰি তোলা হয় মই কিছুদিন পূৰ্বে এক বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ সংগ্ৰহ কৰিছিলোঁ যে এগৰাকী ছাত্ৰই ছমাহতেই কোৰআন শ্বৰীফ মুখস্থ কৰি বিশ্ববাসীৰ বিশ্বৰ দৰবাৰত তেওঁ জিলিকি উঠিছিল মই দেখুৱাইছিলোঁ আচলতে এনেকুৱা মাদ্ৰাছাতে পঢ়ি সেই ছাত্ৰজন যি কোৰআন মুখস্থ কৰি তেখেতে হাফিজ হৈছিল মই এয়া মদিনাতুল উলুম যি লাইলুদ্দিন মদিনাতুল উলুম যি আৰবীয়া ইছলামীয়া মাদ্ৰাছাত আচলতে ইয়াত যি অসমীয়া শিক্ষাৰ উপৰিও তথা কোৰআন শিক্ষাৰ উপৰিও ইয়াত ছাত্ৰ ছাত্ৰীসকলক যি আধুনিক শিক্ষা আছে ইংৰাজী হওক অসমীয়াই হওক আদি শিক্ষাৰে ইয়াত শিক্ষিত কৰি তোলা হয় মই এগৰাকী মই ইয়াত ছাত্ৰসকল আছে মই তেওঁলোকৰ লগত আচলতে কিছু কথা পাতিবলৈ চেষ্টা কৰিম এয়া হৈছে যি মদিনাতুল উলুম লাইলুদ্দিন আৰু আৰবীয়া যি ইছলামীয়া মাদ্ৰাছা আছে ইছলামীয়াৰ এগৰাকী কণমানি ছাত্ৰৰ ওচৰত মই যাব বিচাৰিছোঁ তেখেতে ইংৰাজীত ভাষণ দিব পাৰে তোমালোকৰ এই মাদ্ৰাছাখনৰ নাম কি মদিনাতুল উলুম লাইলুদ্দিন আৰবীয়া মাদ্ৰাছা তোমাৰ নাম আজিজুল ইছলাম তুমি ইংৰাজীত ভাষণ দিব পাৰা আজি যিটো তোমালোকৰ সভা ইয়াত হৈছে ইয়াৰ বিষয়ে কিবা এটা ক'ব পাৰিবা নহয় কোৱাচোন ইংৰাজীত কিবা ভাষণ তুমি আজি শিকিছা কি কি ইংৰাজীত তুমি ভাষণটো দি দিয়া আসসালামু আলাইকুম রহমতুল্লাহ বারকাতু গুড মর্নিং এভরি ওয়ান রেসপেক্টেড টিচার এন্ড পেরেন্টস মাই নেম আজিজুল ইসলাম আই রিডিং ক্লাস সেভেন আওয়ার মাদ্রাসা নেম ইস মদিনাতুল উলুম লাইলুদ্দিন আরবিয়া মাদ্রাসা এডুকেশন প্লেস এভরি ইম্পর্টেন্ট রোল ইন আওয়ার লাইফ উইথাউট ইট এডুকেশন উই ক্যান নট অ্যাচিভ এনি সাকসেস ইন লাইফ এডুকেশন ইস ওয়ান ইম্পর্টেন্ট ফর রাইট আওয়ার অ্যাডভাইসার ইট হেল্পস আই টু লার্ন মেনি নিট অ্যান্ড গুড টিস ইন ক্যান সেলফ উইথ আস ইন ডেভেলপ আওয়ার সেলভিং স্কিল ইন বিং এভরি নিজ টু ডিফারেন্ট বিটুইন রাইট অ্যান্ড রং টু থ্যাংক ইউ খুদা হাফিজ তুমি কার পৰা শিকিছা কোনে তোমাক এনেকৈ ইংৰাজী পঢ়াইছে ইয়াত ছাৰ ছাৰ আছে তোমালোকৰ জি তোমাৰ ছাৰৰ নাম কি নজামাল না তোমালোকৰ এই মাদ্ৰাছাখনৰ অধ্যক্ষৰ নাম মদিনাতুল উলুম লাইলুদ্দিন আৰবীয়া মাদ্ৰাছা হয় নিশ্চিতভাৱে এনেদৰে দেখিবলৈ পোৱা গৈছে যে মদিনাতুল লাইলুদ্দিন মদিনাতুল উলুম যি আৰবীয়া ইছলামীয়া মাদ্ৰাছা আছে ইছলাম এই মদিনাতুল উলুম লাইলুদ্দিন যি লাইলুদ্দিন যি আৰবীয়া মাদ্ৰাছা আছে আৰবীয়া মাদ্ৰাছাত যি আচলতে ক'ব লাগিব যে এয়া যি নগাঁও জিলাৰ ভিতৰত এক আগশাৰীৰ ইছলামিক শিক্ষা অনুষ্ঠান আৰু ইয়াতেই যিসকল ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰে তেওঁলোকে কোৰআন অধ্যয়ন কৰি তেওঁলোকে ইয়াত হাফিজ হয় ইয়াত মই মাদ্ৰাছাৰ অধ্যক্ষ আছে মই তেখেতৰ ওচৰলৈ যাব বিচাৰিছোঁ কি ক'ব যিহেতু আজি আপোনাৰ মাদ্ৰাছাত এখন সভা দিয়া হৈছে কি ক'ব মই বহুত আনন্দিত হৈছোঁ ছাত্ৰসকলে আমাৰ মাদ্ৰাছাৰ পৰা এই আৰবিক উৰ্দু অসমীয়া ইংৰাজী লগতে স্কুল শিক্ষাও চলি আছে আমাৰ মাদ্ৰাছাৰ ছাত্ৰবিলাক ক্লাছ ওৱানৰ পৰা এতিয়ালৈকে ক্লাছ নাইনলৈকে পাইছে এতিয়া ক্লাছ নাইনলৈকে ইয়াত চলি আছে চলি আছে মানে আপোনালোকৰ যি আধুনিক শিক্ষাৰ যিজন শিক্ষক কোন আছে ইয়াত মাষ্টাৰ মহম্মদ নুৰজামালউদ্দিন আৰু এজন আছে মাষ্টাৰ মহম্মদ মুশফিকুৰ ৰহমান ইয়াত আপোনালোকৰ কি কি শিক্ষা দিয়া হয় ইয়াত ইংৰাজী অসমীয়া অংক কমপ্লিটলি ক্লাছ স্কুলত যিবিলাক শিক্ষা দিয়ে সবকেইটা শিক্ষা দিয়া হয় ইয়াত ইয়াত শিক্ষা দিয়া হয় ইয়াত কি চৰকাৰী অনুষ্ঠান নে বেচৰকাৰী বেচৰকাৰী অনুষ্ঠান বেচৰকাৰী অনুষ্ঠান ইয়াত আপোনালোকে যিসমূহ আচলতে ইয়াৰ যি ছাত্ৰ ছাত্ৰীসকলক শিক্ষা দিয়ে ইয়াৰ পইচা আপোনালোকে ক'ৰ পৰা সংগ্ৰহ কৰে ৰাজ্য দান বৰঙণি আগবঢ়ায় নে আপোনালোকক মানে ৰাইজৰ দান বৰঙণিত মানে এনেকুৱা শিক্ষা ইয়াত দিয়া হৈছে হয় নিশ্চিতভাৱে আচলতে ক'ব লাগিব যে এটা কথা যি মদিনাতুল উলুম যি লাইলুদ্দিন আৰবীয়া মাদ্ৰাছাত আচলতে দীৰ্ঘদিনৰে পৰাই ইয়াত তেওঁলোকে ইয়াতে শিক্ষা দান দি আহিছে কাৰণ ইয়াত কোৰআন শিক্ষাৰ উপৰিও ইয়াত যি অসমীয়া উৰ্দু ইংৰাজী হিন্দী শিক্ষাও কিন্তু ইয়াত দিয়া হয় ইয়াত তেওঁলোকে আচলতে যি ৰাইজৰ পৰা যিসমূহ দান বৰঙণি উঠায় সেই দান বৰঙণিৰে এই যি এই মাদ্ৰাছা আছে এই বেচৰকাৰী এই মাদ্ৰাছাসমূহ চলি আছে এই মাদ্ৰাছাসমূহত ইয়াত যি ক্লাছ ওৱানৰ পৰা আৰম্ভ কৰি প্ৰথম শ্ৰেণীৰ পৰা আৰম্ভ কৰি নৱম শ্ৰেণীলৈকে ইয়াত শিক্ষা দান দিয়া হয়